এই ফলাফলক লৈ আজি কংগ্ৰেছৰ বিধায়কে হওক কাৰ্যকৰী সভাপতিয়ে এটা কথা কৈছে, বিজেপিৰ এতিয়া টকা আছে, তেওঁলোকে দুৰ্গম অঞ্চলতো সোমাব পাৰিছে, সেইকাৰণে তেওঁলোকে তিনিখন ৰাজ্যতে জয় হ'বলৈ সক্ষম হৈছে। ভাৰতবৰ্ষৰ ইতিহাসত আটাইতকৈ যদি দুৰ্নীতিৰ অভিযোগ আছে সেইটো কংগ্ৰেছ দলৰ বিৰুদ্ধে আছে। টকা যদি আছে তেওঁলোকৰ তাতে জমা আছে, জমা টকাবিলাক ওলাই খৰচ কৰিলে হ'ল। যদি তেওঁলোকে বেলেগৰ টকা দেখিছে, আমাৰতো আজিলৈকে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰতো তেনেকুৱা দুৰ্নীতিৰ অভিযোগ আমি দেখা নাই। আটাইতকৈ দুৰ্নীতিৰ অভিযোগ কংগ্ৰেছীসকলৰে আছে। তেওঁলোকে যিবিলাক দুৰ্নীতি কৰিছিল সেই টকাবিলাক যদি এটা ঘৰ বনোৱাত লগাইছে, নিজৰ কামত লগাইছে আৰু দলৰ কামত লগোৱা নাই, তেতিয়াহ'লে তেওঁলোকে জানিব। যদি পইচা নোহোৱা হৈছে সেইটোৱে কাহিনী হ'ব। গতিকে মই যিমান দূৰ জানো, স্বাধীনোত্তৰ ভাৰতৰ ইতিহাসত আটাইতকৈ বেছি দুৰ্নীতিৰ অভিযোগ কংগ্ৰেছৰ ওপৰতে আছে, কংগ্ৰেছৰ মন্ত্ৰীসকলৰ ওপৰতে আছে বা কংগ্ৰেছৰ বিভিন্ন চৰকাৰৰ বিৰুদ্ধে আছে। গতিকে তেওঁলোকেহে জানিব তেওঁলোকৰ তাত টকা আছে নাই, দুৰ্নীতি তেওঁলোকে কৰিছিল। গতিকে আমি দলটোত আমাৰ কথা হ'ল কি, আজিৰ তাৰিখত আমি গৌৰৱেৰে ক'ব পাৰোঁ যে অসমত 50 লাখ কাৰ্যকৰ্তা আছে, ভাৰতবৰ্ষত 10 কোটি 8 কোটি 15 কোটি কাৰ্যকৰ্তা আছে। গতিকে কাৰ্যকৰ্তা যাৰ থাকিব তেহে দল ইলেকশ্যন জিকিব। গতিকে আমাৰ কাৰ্যকৰ্তাৰ ষ্ট্ৰেংথত আমি জিকো, আৰু তেওঁলোকে সেইটোকে বেলেগ ধৰণে ব্যাখ্যা কৰিব খোজে। তেওঁলোকে যদি ভাবে যে টকাৰে জিকিব পাৰে, তেওঁলোকৰ তাততো টকাৰ অভাৱ নাই, তেওঁলোকে টকা খৰচ কৰি পেলাই জিকি লওক। আমি কাৰ্যকৰ্তাৰ ওপৰত জিকো, আমাৰতো কাৰ্যকৰ্তাৰ অভাৱ নাই। আমাৰ আজিৰ তাৰিখত অসমত 50 লাখ কাৰ্যকৰ্তা, গোটেই উত্তৰ পূৰ্বাঞ্চলত য'তে যাওঁ তাতে কাৰ্যকৰ্তা। গতিকে কাৰ্যকৰ্তাই কষ্ট কৰে, আমি ইলেকশ্যন জিকো, ইমানেই কাম। তেখেতে কৈছে আৰু যিহেতু ইলেকশ্যনৰ যি ইতিহাস, সেই ইতিহাসে এটা কথা কয়, কেন্দ্ৰত যদি বিজেপি চৰকাৰ থাকে ৰাজ্যবিলাকত এইটো পজিটিভলি কেন্দ্ৰৰ ফালে। তেখেতসকলৰ ৰাষ্ট্ৰীয় সভাপতিয়ে অসম, অৰুণাচল, ত্ৰিপুৰা এইবিলাক সৰু সৰু ৰাজ্য বুলি কয়, ইয়াৰ গুৰুত্বই নাই বুলি কয়। গতিকে উত্তৰ পূৰ্বাঞ্চলৰ মানে কিয় ভোট দিব কওকচোন? তেখেতসকলৰ ৰাষ্ট্ৰীয় সভাপতিয়ে কি কৈছে, ছটা ছটা ৰাজ্য, সৰু সৰু ৰাজ্য, তাৰমানে আমি নেগলেক্টেড মানুহ তেওঁলোকৰ কাৰণে। গতিকে উত্তৰ পূৰ্বাঞ্চলৰ মানুহক এনেকৈ ইমান বছৰ স্বাধীনতাৰ 75 বছৰে উপলুঙা কৰিলে, তাৰপিছত আৰু উত্তৰ পূৰ্বাঞ্চলৰ মানুহে কংগ্ৰেছক কিয় ভোট দিব? কিন্তু ভোট নিদিয়াটোৱে স্বাভাৱিক, তেওঁলোকে নোপোৱাটোৱে স্বাভাৱিক, আৰু পাম বুলি ভবাটো এটা অলিত কল্পনা। গতিকে অলিত কল্পনা কৰা মানুহবিলাকে এইবিলাক কৈ থাকিব, EVM টেম্পাৰিং হৈছে, টকা পইচা নোহোৱা হৈছে, এইবিলাক কথা কৈ থাকিব। এইবিলাক হ'ল অলিত কল্পনা কৰা মানুহে কয়। কিন্তু আমি এটা কথাই কওঁ, আমাৰ কৰ্মকৰ্তা কাৰ্যকৰ্তাৰ অভাৱ নাই। আজিৰ তাৰিখতো গাঁৱে গাঁৱে প্ৰতিটো বুথত, প্ৰতিটো শক্তিকেন্দ্ৰত, প্ৰতিটো পেজত, প্ৰতিটো অঞ্চলতে আমাৰ কাৰ্যকৰ্তা আছে, আৰু কাৰ্যকৰ্তাই কষ্ট কৰে, আমি ইলেকশ্যন জিকো। আপোনালোকে নিজিতে বুলি তেওঁলোকে কৈছে, এতিয়া তেওঁলোকে কৈছে আগন্তুক যিহেতু লোকসভা নিৰ্বাচন আহিছে, এতিয়া দিল্লীত এখন বিজেপি বিৰোধী চৰকাৰ হ'ব বুলি তেখেতসকললৈ শুভ কৰিছে বিভিন্ন সমস্যা। যোৱা বছৰ বানপানীৰ সময়ত যিসমূহ মথাউৰি ভাঙিছিল, সেই মথাউৰিসমূহৰ নিৰ্মাণ কাম আমি সেই সময়তে একেলগে কৰিবলৈ নিৰ্দেশ দিছিলোঁ, আৰু কাম চলি আছে। যিহেতু বানপানী, আগন্তুক বানপানীৰ আগতে আমি বিচাৰিছোঁ যে এই কামসমূহ সম্পূৰ্ণ হ'ব লাগে, আৰু সেইকাৰণে যোৱাবাৰ য'ত য'ত মথাউৰি ভাঙিছিল আমি আটাইবিলাক মন্ত্ৰী বিভিন্ন অঞ্চললৈকে গৈ এই মথাউৰিবিলাক চোৱা চিতা কাম আৰম্ভ কৰিছোঁ, যাতে কামখিনি ঠিকে হৈ আছেনে নাই। আৰু ইয়ালৈ আহি যিটো দেখা গৈছে যে কামৰ গতি ঠিকে আছে, সৰু সুৰা ইছ্যুজ দুইটা এটা থাকিব, আৰু সেইখিনি যিমান দূৰ পাৰি ছল্ভ কৰি আমি বিচাৰিছোঁ যে অহা বানপানী অহাৰ আগতে যাতে গোটেই মথাউৰিটোৰ নিৰ্মাণৰ মূল কামখিনি সম্পূৰ্ণ হয়। এই ঠাইত যদিও প্ৰায় 200 মিটাৰ অঞ্চল বানপানীত ভাঙিছিল, তথাপিতো টোটেল 12 কিলোমিটাৰ দৈৰ্ঘ্যৰ মথাউৰিটোৰ ৰিপেয়াৰিং বা পুনৰ নিৰ্মাণৰ কাম আৰম্ভ কৰা হৈছে। আৰু ভাৰ্নেলেবল 8টা ঠাইত পাৰ্কোপাইন, জিঅ'বেগ ইত্যাদিৰ ব্যৱস্থা কৰা হৈছিল। এই গোটেইখিনি কাম কি ধৰণে চলি আছে এই কথাখিনি চাবৰ কাৰণে আহিছিলোঁ, আৰু আজি আহি দেখিছোঁ যে প্ৰায় 220 মিটাৰ অঞ্চল যিটো মানে মথাউৰি ছিগি গৈছিলে, সেই কামৰ প্ৰায় 70-80% কাম সম্পূৰ্ণ হৈছে। আৰু তেখেতসকলে কোৱা মতে অহা এই মানে এই মাহৰ 20 তাৰিখৰ ভিতৰত তেখেতসকলে সম্পূৰ্ণ হ'ব বুলি কৈছে। আৰু আমি বিচাৰিছোঁ যে মথাউৰিৰ মাটি ফিল আপ কৰি সম্পূৰ্ণ হোৱাৰ লগে লগে তাৰ সন্মুখৰ জিঅ'বেগ আৰু পাৰ্কোপাইনৰ কামখিনি কৰি যাতে বানপানী অহাৰ আগতে আমি সম্পূৰ্ণ প্ৰস্তুত হৈ যাব পাৰোঁ, সম্পূৰ্ণ কাম সম্পূৰ্ণ কৰিব পাৰোঁ, তাৰ কাৰণে মই নিৰ্দেশনা দিছোঁ। আৰু আমি ইয়াতে আহি গম পাইছোঁ যে ইয়াত 10 ঘৰ মানুহে যোৱাবাৰৰ যিটো ঘৰ উটি গৈছিলে তেখেতসকলে পতাকা পোৱা নাছিল, কিন্তু মই যিটো গম পালোঁ সেইটো এটা টেকনিকেল মানে কোনো কাৰিকৰী বিজুতিৰ কাৰণে পোৱা নাছিল, তেওঁলোকৰ চেংচন টেংচনত কোনো অসুবিধা নাই। আমাক SDO-ই জনোৱা মতে তেখেতসকলক খুব কম দিনৰ ভিতৰতে তেখেতসকলৰ প্ৰাপ্য যিটো টকা পাব লাগে সেইটো টকা
দিকত ভারতীয় জনতা পার্টি এসাম মানুষের ভোট নিবিচারে আর সেই সাম মানুষের ভোট যুনে লই যায় লই যাও সি কংগ্রেসে নিয়ে ইউডিএফ নিয়ে রাইজর দলে নিয়ে এজেপিয়ে নিয়ে আমার কি মতলব আছে সেইবিল মানুষের ভোট আমি বিচরাও নাই আর সেইবিল মানুষের ভোটের আমি সরকারও বনাব নিবিচার গতিলোকর ভোট যুনে ভগাই নিয়ে নি থাকক আমার নো কি আহে যায় সেইকটা ভোট কেতিয়াবা কংগ্রেসক দিব কেতিয়াবা ইউডিএফক দিব কেতিয়াবা রাইজর দলক দিব এজেপিক দিব সিমানেই কাম তাতকে বেলেগ নাই আর রাষ্ট্রবাদী ভারতীয় সমাজ ব্যবস্থা ভারতীয় সভ্যতাক ভাল পাওয়া মানুষ আজির তারিখ ভারতীয় জনতা পার্টিক ভোট দিয়ে আর সেইখিন ভোট আমার লগত থাকিলে হল অলিত কল্পনা করা মানুষে কয় কিন্তু আমি আমি এটা কথাই কো আমার কর্মকর্তা কার্যকর্তার অভাব নাই আজির তারিখতো গাঁয়ে গাঁয়ে প্রতিটো বুথত প্রতিটো শক্তিকেন্দ্রত প্রতিটো পেজত প্রতিটো অঞ্চলতে আমার কার্যকর্তা আর কার্যকর্তায় কষ্ট করে আমি ইলেকশন জিকো আপনাদের কইছে এটা কইছে আগন্তুক যেহেতু লোকসভা নির্বাচন আহিছে এটা দিল্লিত এখন বিজেপি বিরোধী সরকার হব বলে তেখেত সকললে শুভেচ্ছা থাকিল ভাল লাগে এনেকা কথাবিলাক কলে কিন্তু কথাটো হল যে অসম বা ভারতবর্ষর মানুষে এই ধরনের কংগ্রেস দল এটা কেতিয়াবা আকোয়ালি লব বলে তেও কিয় ভাবিলে অসমত যেতিয়া অনুপ্রবেশকারী বাংলাদেশী মিয়ার কারণে কংগ্রেসের সভাপতিয়ে চোলা ফালি দিয়ে সেইটো দলক আর অসমৰ মানে কেনেকে ভোট দিব কোকসুন ভারতবর্ষত যেতিয়া রাষ্ট্রীয় সভাপতি কব যে উত্তর পূর্বাঞ্চলের এইবিলাক রাজ্য সরু সরু রাজ্য তারপর উত্তর পূর্বাঞ্চলে কিয় ভোট দিব গতিকে তেনেকুয়া কথা গতিকে তেওঁলোকে যি কাম করে আছে তারে কর্মফল পাইছে আর তাক বেলেগলৈ দোষ দি লাভ নাই নিজের সংশোধনী করব আরম্ভ করক যদি বুঝি পায় গান্ধী পরিয়ালর হাতরারপরা উলাই আহিব পারে গান্ধী পরিয়ালক যিমানেই তেল মারি থাকিব তেওঁলোকর শরণাপন্ন সিমান যিমানেই চলিব ভারতবর্ষর রাইজে সিমানে আতরালৈ লৈ যাব সেইটোই নিয়ম আর সেইটোই তেওঁলোকে দেখি আহিছে আর সেইটো দেখি থাকিব এতিয়াও যেতিয়া গান্ধীর মোহ এৰিব পৰা নাই তেতিয়ালে তেওঁলোকর আর উন্নতি কত হব পাৰে যি পাঁচজন বিধায়ক কংগ্রেস এ আই ডি এফ আর কংগ্রেস দলের আজি কত কোন আছে সেটা হিসাব করে লাভ নাই দুইটা একটাই দল কংগ্রেসের ঔরসতে তো এ আই ডি এফর জন্ম হয়েছিল গতি ইফালে থাকক বা সিফালে থাকক তাতনো কি পার্থক্য আছে এ টিমত খেলে নে বি টিমত খেলে খেলিব এই একটাই খেল গতিকে ভোটর সেই বাংলাদেশি মিয়ারে ভোট গতি এ টিমতে খেলক বা বি টিমতে খেলক মিয়ার ভোট লই যুনে যত খেলি তাকে খেলি থাকক আমার কংগ্রেসত খেলে নেই ইউডিএফত খেলে সেটা আমার কোনো লক্ষ্য নয় কিন্তু দুইটাই একটাই টিম।